ইণ্ডিপেণ্ডেন্স ডে আৰু আজি আমি স্কেট কৰি ওলাই আহিছোঁ ৰাম টেং ৱাটাৰফললৈ। মই লাষ্ট টাইম গৈছিলোঁ ৰাম টেং ৱাটাৰফল, কিন্তু সেইদিনা মোৰ কেমেৰা বেছি চাৰ্জ নাছিল, চ' বেছি দেখুওৱা নহ'ল। আৰু তাত অলপ চাব লগা বহুত ঠাই আছে সেই ৱাটাৰফলৰ ওচৰত, চ' সেইবোৰ যে দেখাম। আৰু আজি আমি আহিছোঁ বাবুল, মন্টু, আমি চবেই স্কেট কৰি আহিছোঁ। আৰু প্ৰণৱ আহিছে বাইক চলাই। আমাক হেল্প কৰিব, য'ত আমি উঠিব নোৱাৰিম তাত এই বাইক কেতিয়া আমাক টানিব। চ' গৈ থাকোঁ। दिल की आरज़ू तेरी नदियों में बह जावा, तेरे खेतों में लहरावा, इतनी सी है दिल की आरज़ू। মোৰ ভিডিঅ' আপুনি এইখিনি দেখুওৱা নাছিলোঁ। এতিয়া আমি ইয়াৰ পৰা চিধা যাব লাগিব। এতিয়া আমি স্কেটছটো খুলি লওঁ আৰু ইয়াৰ পৰা আমি ট্ৰেকিং কৰি যাম। লাষ্ট টাইম দৰে এইবাৰো আমাৰ ভাগৰ অৱস্থা বেয়া, আৰু ৰাস্তা আছে ইফালে। আমি ইফালে এবাৰ যাই চাওঁ, এইখিনি ভাল লাগিছে আৰু ভিউ চাওঁ, এইখিনি বহুত ধুনীয়া ভিউ। এবাৰ তাত এবাৰ যাই আহোঁ দে। চ' বাবুলহঁতে গৈছে ইফালে ৱাটাৰফলটোৰে, আৰু মই প্ৰণৱ অলপ আগলৈ যাওঁ। এইখিনি ঠাই এবাৰ চাই আহোঁ, যিহেতু মই এনেকুৱা ঠাইবোৰ ভাল পাওঁ য'ত মানুহে নাযায়, মানে বহুত কম মানুহে জানে সেইবোৰ ঠাই। চ' যাওঁ। পাহাৰ চাওক, বহুত ধুনীয়া। এই মজা লাগিছে। অঁ, ইয়াতো চবেই আহিব পাৰে আৰু গা ধুব পাৰে আৰামছে। চ' ৱাটাৰফলটোত দ বহুত আছে, তাত সকলোৱে গা ধুব নোৱাৰে। চ' এই ঠাইখিনি চাওক, বহুত ধুনীয়া। যাতে আৰামছে আহি চিল কৰিব পাৰে, গা ধুব পাৰে।
আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ এতিয়া আমি যাম ৰামটেং ৱাটাৰফল তাতে আৰু এটা সৰু ৱাটাৰফল এটা আছে আজি সেইটো দেখাম চ' মই লাষ্ট ভিডিঅ' সেইটো দেখুওৱা নাছিলোঁ আজি চাই ল'ব সেইটো ভিডিঅ' কেনেকুৱা লাগে সেইটো ৱাটাৰফল তাতে আৰু বেছি ভাল লাগিব কাৰণ ডাঙৰ ৱাটাৰফলত দ বহুত সকলোতে সাঁতুৰিব নোৱাৰে চ' তাৰ কাৰণে এটা সৰু ৱাটাৰফল আছে য'ত সকলোৱে গা ধুব পাৰে আজি সেইটো আপোনালোকক দেখাম এয়া আমি পালোঁ ৰামটেং ৱাটাৰফল আৰু লাষ্ট টাইম ইমান পানী আছিল আজি পানী বেছি হৈছে আৰু এতিয়া আমি যাম এইফালে যিটো সৰু ৱাটাৰফলটো আছে তালৈকে যাম আপোনালোকে দেখিছে ইয়াত ৰামটেং ৱাটাৰফল আজি কোনো মানুহ নাই কাৰণ বহুতে গমো নাপায় যে ইয়াতে ৱাটাৰফল আছে বুলি ৰামটেং ৱাটাৰফল এটা হিডেন ৱাটাৰফল হয় এইটো আৰু এতিয়া আমি ইয়াত নানামো মই নামিম এই আগত যিটো সৰু ৱাটাৰফলটো আছে আৰু এইখিনি চাওক বহুত ধুনীয়া ইয়াতেও বহি গা ধুব পাৰে বহুত ভাল লাগিব ইয়াতেও ডাঙৰ ৱাটাৰফল আৰু আমি যাম তললৈকে আজি আৰু এটা নতুন ৱাটাৰফল এক্সপ্ল'ৰ কৰিলোঁ গুৱাহাটীৰ ওচৰত আননাউন ৱাটাৰফল এই ৱাটাৰফলটোৰ নাম নাই হিডেন ৱাটাৰফল চাওক আৰু ইয়াতে দ নাই বাছ ইমানেই ত' সকলোৱে গা ধুব পাৰিব ইয়াতে আৰামছে হা নতুন ৱাটাৰফল ত' এনেকৈ সদায় নতুন ঠাই এক্সপ্ল'ৰ কৰি থাকিম ত' ছাবস্ক্ৰাইব কৰি ল'ব যদি ছাবস্ক্ৰাইব কৰা নাই কাৰণ এনেকুৱা ঠাই আপুনি দেখা পাই থাকিব নতুন সদায় বেলেগ ত' লগ পাম নেক্সট ভিডিঅ'ত টিল দেন কিপ ট্ৰেকিং